নমস্কাৰ, এটা নতুন বিদ্যালয়ত স্বাগতম জনাইছোঁ। আৰু গোঁসাইঘৰৰ পৰা আহিলোঁ জাষ্ট, আৰু বতৰটো ইমান বেছি বেয়া, গোটেই আন্ধাৰ হৈ আছে, মানে লাইট জ্বলাই ভিডিঅ' কৰিছোঁ। আৰু এতিয়া আকৌ মন্দিৰত যাম এতিয়া। আৰু আহি পালোঁ কামপুৰৰ মেইন শিৱ মন্দিৰ। ইয়াতে বহুত দিনৰ মূৰত আহিলোঁ আৰু চাকি তাকি জ্বলালোঁ, সেৱা কৰিব লৈছোঁ। এতিয়া হ'ল গোটেই পৰিৱেশটো মন্দিৰৰ। আৰু আগতে ভিতৰত চাকি জ্বলাব দিয়ে, আজিকালি এইটো ৰুমতে চাকি জ্বলাব দিয়ে। প্ৰসাদ চসাদ ল'লোঁ, লৈ পেলাই এতিয়া সেৱা চেৱা কৰি পেলাই মই ওলাম আৰু। এতিয়া তথাপি ভিতৰৰ পৰিৱেশটো দেখাই লৈছোঁ, এইটো হ'ল বাহিৰৰ পৰিৱেশটো। বৰ বেছি ডাঙৰ মন্দিৰ ভাল লাগে, মানে মন্দিৰভাগ। আৰু শিৱৰাত্ৰিটো অসংখ্য মানুহ হয়, সোমবাৰে এনেও মানুহ হয়, কিন্তু আজি মানে ডাৱৰীয়া বতৰৰ কাৰণে চাগে কম হৈছে নেকি। এনেই মানুহ বহুত থাকে, কিন্তু আজি মানুহ কম, বেছি মানুহ নাই আজি ডাৱৰীয়া বতৰ। আৰু বাইকখন এইখিনিত ৰাখিলোঁ, এতিয়া দেখিছোঁ ওলাই পেলাই গেট পৰি আছে, এই গোটেই লাইন, ওলাবই নোৱাৰোঁ আৰু এতিয়া। আৰু একেবাৰে সন্ধিয়া লগ পাইছোঁ, আহিলোঁ ৰুমলৈ। আৰু ভাতৰ শব্দ, মজা লাগে, মানে সন্ধিয়া সময়ত পুৰা গোটেই নাৰিকল কেইজোপাত ভাতো আহি যায়, মানে খুব বেছি ভাল লাগে শুনি পেলাই, বেয়া হুলস্থুল কৰে। ধূপ চুপ জ্বলালোঁ, এতিয়া মানে সন্ধিয়া হ'ল, ভাত চাত এতিয়া 7টা বাজিছে, একো বনাবও মন যোৱা নাই, ৰুমত থাকি এনেও বেয়া লাগিছে, বোলে ষ্টেচনৰ ফালৰ পৰাই আহোঁগৈ দাদাজনৰ লগত, ওলাই যাওঁ তাকে। এইটো হ'ল চাপৰমুখ ষ্টেচন। পানী, বৰষুণত পানী অৱস্থা নাই, কনষ্ট্ৰাকশ্যন চলি আছে। আৰু মাজতে দাদাজনৰ লগত আহিছিলোঁ, তেতিয়া এইটো প্লেটফৰ্মত অহা নাছিলোঁ, সেইটো প্লেটফৰ্মত আছিলোঁ। ভালে লাগে বাৰু আহি পেলাই, অলপ সময় কটাওঁ আজি। ৰেলৱেত নতুন নতুন প্ৰজেক্ট কিবাকিবি আহিয়ে থাকে, কিন্তু সেই লাইটকেইটাহে নুমাই গ'ল। হিন্দীটোত থাকিলে মাজৰ পৰটো, অঁ নহয় চৰি, অসমীয়াটোত মাজৰ পৰটো, হিন্দীত সন্মুখত চাপৰটো, ইংৰাজীটো ঠিকে আছে। এইটো হ'ল এইটো 1 নম্বৰ প্লেটফৰ্ম, কিন্তু আমি ইয়াত লাল চাহ নাপাওঁ কাৰণে 2 নম্বৰ প্লেটফৰ্মত গৈ পেলাই খাম যায় আৰু। 2 নম্বৰ প্লেটফৰ্ম সেইফালে আছে, ষ্টেচনত ঘূৰা মজাতে বেলেগ, লগত আছে দুলাল দা, দুলাল দাক দেখা পাই ভাল লাগে, মানে ষ্টেচনত ঘূৰি পেলাই। এইখন হ'ল অবধ আসাম, ট্ৰেইনখন বহুত দীঘল হয়, বহুত দীঘল, আগতে গৈছোঁ বাৰু দীঘল থাকোঁতে। লিটিল হাৰ্টছ বিস্কুট ল'লোঁ লগত লাল চাহ, মানে বহুত দিনৰ মূৰত খাবলৈ লৈছোঁ আৰু লিটিল হাৰ্টছ, কিবা এটা ভাল লাগে মানে খাবলৈ, কিন্তু সঁচা কথা এটা সময়ত কিন্তু বহুত খাইছোঁ, আজিকালি বহুত কমাই দিলে পেকেটটোত, একদম নাই, কেইটামান আছে এইটো বিস্কুটটো। প্ৰথম প্ৰথম বেয়া নাই, ভালেই লাগে। ইয়াৰ পৰা সেইটো 1 নম্বৰ প্লেটফৰ্মটো, সেইটো কিন্তু বহুত চাফ চিকুণ, মানে একদম একো কাগজ চাগজ পৰি থকা নাই, বহুত মচি কুচি থাকে। কিন্তু মানে ইয়াতে এই 2 নম্বৰ প্লেটফৰ্মটো বহুত লেতেৰা দেখোন, এয়া চাওকচোন, গোটেই কাগজ চাগজ পেলাই কৰি মেলি মানে অৱস্থা নাই, মানুহবোৰ কিয় এনেকুৱা নাজানো আৰু দেই। জনশতাব্দী ট্ৰেইন, মানে এটা সময়ত বহুত গৈছিলোঁ, ষ্টেচনত চাহকণ খাই মানে খুব বেছি ভাল লাগে, গতিকে দুলালৰ লগত আহি পেলাই চাহ খালোঁ, এনে আৰু ৰুমতে বৰ খাই আছিলোঁ। আৰু সেইফালেতো গোটেই হেৰি কৰি পেলালে, বন্ধ কৰি দিলে, আকৌ আকৌ এদিন আহি পেলাই তাৰপৰা আকৌ ঘৰ দিয়া বুলি মেডিকেল। আৰু ৰুম আহিলোঁ, আহিয়ে মানে আৰু বোলো খিচিৰিৰ কাৰণে ৰেডি হৈ লৈছোঁ, খিচিৰিয়ে বনোৱা হয় আৰু, আৰু মোৰ খিচিৰি ৰেডি, পুৰা ধোঁৱা ওলাই আছে গৰমে গৰমে। ভিডিঅ'টো ইয়াতে সামৰিলোঁ, সকলোকে বহুত বহুত ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে। আহিবলগীয়া দিনবোৰ সকলোৰে সুখৰ হওক তাৰেই কামনাৰে, সেই আশা কৰি ভিডিঅ'টো সামৰণি মাৰিলোঁ, ধন্যবাদ।